era Vishnu Vaishnava kinsi teko nahi bhena Jadi, ini karena Prabu Bhagawan itu kami
sikar kore balage ba prabhu bhaktok ami pranam kore balage dhanyabad dibo lage kitatto hobo lage teo sarot je he prabhu tumi mok jikini disa prabhu ekini jotesto ki dhyanai ekini bostu ami swa bad dibo lage tete hole amar ki hoye jabo etu niskam bhakti bina jabo tetia bhagobane ekini bisar korise এইবিলাক পৰিবলে কি নহয় আকৌ ফল নাপায় যেনিবা আগতে যজ্ঞ কৰিছিল
আগতে যজ্ঞ কৰোতে যজ্ঞ কুণ্ডৰ পৰা বিভিন্ন অস্ত্ৰ হস্ত্ৰ ওলাইছিল এতিয়া কি ওলাই আগতে যজ্ঞ কুণ্ডৰ পৰা প্ৰসাদ বিলাক ওলাইছিল এটা প্ৰসাদ ওলাই নেকি ওলাই এটা যজ্ঞৰ পৰা কেৱল ধোঁৱা ওলাই তাৰ বাহিৰে বেলেগ নাই বলিকে হে কাৰণে এতিয়া যজ্ঞ কৰিবলে কোনো ধৰণৰ ফল নহয় আগতে ধ্যান কৰিছিল মানুহে ধ্যান কৰোতে কি কৰিছিল বোলে তথাস্তু বৎসং কিবৰ লাগে কোৱা বুলি বোলে ব্ৰহ্মা হৰ এইবিলাকে কি কৰিছিল আহিবলৈ কৈছিলে এতিয়া কোনোবাই কয়নে নকয় কোৱা শুনা নাই গতিকে এই কলিযুগত যজ্ঞ কৰিও কি নহয় বা ধ্যান কৰিও কোনো ধৰণৰ ফল নাপায় কৰিব পাৰিব ফলাফল নাপায় সেইকাৰণে কলিযুগৰ এটাই নিৰ্ভেদক বস্তু আছে এইটো হ'ল হৰিৰ নাম সেইকাৰণে কৈছে বৈকুণ্ঠৰ কল্পটোৰ ভাগৱত শাস্ত্ৰ ইয়াৰ উত্তম ফল হৰিৰ নাম মাত্ৰ ইয়াৰ উত্তম ফল এটাই আছে এইটো হ'ল হৰিৰ নাম আৰু হৰিৰ নামে কি কৰি আছে জগতখন উদ্ধাৰ কৰি আছে সেইকাৰণে ইয়াতে কৈছে বৈকুণ্ঠৰ শাস্ত্ৰটো বেদান্ত তত্ত্ব যিমানবিলাক বেদ বেদান্ত আছে সেই বেদ বেদান্তবিলাকৰ মূল তত্ত্ব হ'ল ভাগৱত সাত দিনে কয়লা এইটো মহাভাগৱত যে সাত দিনৰ ভিতৰতে কি কৰিছিল মহাৰাজ পৰীক্ষিতে পৰীক্ষিতক হুকমুনিয়ে এই সাত দিনৰ ভিতৰত এই ভাগৱত কথাখিনি কৈছিল ভাগৱত কথা কৈ যাম এই বুলি কি কৰিছে ফুটে
আমার পাড়ো সরাইটো একটু ঘরর মুঢালে উড়িব পাইব তার উপর আর উড়াতো তেও মানে কঠিন হয় পড়ে এখন তার কই উপর একটু বেলেগটা সরাই উড়ি যাব পারে তার কই উপর ইগল উড়িব পারিব পরিকে ঠিক কেনে কোয়া ইগলক দেখা পায় যদি আমার পাড়ো মেতে ভাবে বলে মই উড়ুদে তেনে পানো বা কোনবা পণ্ডিতে যদি ভাগবত কথা খুব ব্যাখ্যা করি আছে বা খুব দুনিয়া পাইতেও জানে যে আমি কেনে কে কম হেতু যদি আমি যদি তেও লগত জেদ করিব দাও তেতিয়া নহয় কারণ যার যেমন কিনে সামর্থ্য সীমা কিনে তেও কবর মানে যোগ্য গতিকে সেই কারণে যিমানখিনি খাদ্য এই খাদ্য অনুসৰি প্ৰতিজন গুৰুৱে প্ৰতিগৰাকী বিশ্ব এই ভাগৱত কথাখিনি কৈ যায় কৃষ্ণ বুলি কোৱাৰ লগতে সেইখিনি কথা কাটা গ'ল সেইকাৰণে কৈছে তাকো শুদ্ধ কৰো কৃষ্ণ কথা গোহানি
Nah, apalagi jadi, jika kita mau, semua itu kan aja, apalagi itu yang pasti lo.
itu mana aja apni omuk tu pon phaja da phoron tu bhakti tu nijor bostu moi etu nokau je apni omuk tu erita omuk tu lena ta tate bhakti hobo apni etu lena thakile je bhakti na hoye na moi kasu phoron hobo lage but krishna so hobo lage apuna jodi mohon ta jodi krishna dekhai ase apni heko phoron thik ase aru jodi krishna dekhai dia na bibhinno prokar jag jogya tapasya ila dekhai ase tale ei phoron tu nikobo dhar porijibor mane upojukto na এদিন হরায় মন রাখিব যে হরণ আমি জোরে জানো যে হরণ এনিমা দ্বারা কব মই পঙ্খা তো নব আপনি কোনটা থাকি ভাল পাই কি করাইবো আপনার কথা কি করব কিছু মানে ডালি কুহাই খাই ভাল পাই কিছু মানে আকো ডালি চাটনি করি খাই ভাল পাই কিছু মানে আকো তেল দি খাই ভাল পাই খা করে খাই ভাল পাই না খাও মনে কথা হল কি ডালি ঠিক তেনে কথা যে হরণ ভাগ মন্ত্র কৃষ্ণ হবলে কৃষ্ণ শ্রেষ্ঠ দেবতা বুলি মানিব লাগে কৃষ্ণ যে শ্রেষ্ঠ কাম আর অধিকারী এইটো মানিব লাগে আর তেনেকুৱা এজন ভগবানৰ ওচৰত শৰণ ল'ব লাগে বেলে একো নাই আপুনি যখন বেনাৰৰ তলত যায় যদি শৰণ নলওক কিয় এইটো লৈ আপত্তি নাই কিন্তু আপোনাৰ ইয়াতে আটাইতকৈ সৌভাগ্য আমাৰ ফালে নাই যে আপোনাৰ ইয়াতে আটাইতকৈ সৌভাগ্য কি যে আপোনাৰ ঘৰৰ আশীৰ্বাদতে এখন সত্ৰ আছে গতিকে সত্ৰ ব্যৱস্থাত আমাৰ ওতঃপ্ৰোতভাৱে জড়িত থাকিব লাগে যি পথতে নাথাকক কথা নাই কিন্তু সত্ৰ ব্যৱস্থাৰ লগত জড়িত থাকিব আৰু আপোনালোকে তেনেকুৱাকে যদি খুব ধৰণে চলা আপোনাৰ কি কথা আছে যদি মহন্তদেৱে যদি ঠিক তেনেকুৱাকে যদি খুব ধৰণে ৰাস্তা দেখুৱাইছে তেনেকুৱাকে চলি থাকক তেনেকুৱাকে যদি আপুনি শৰণ পাইছে ভজন পাইছে চলি থাকক তেনেকুৱাকে চলি থাকক তেনেকুৱাকে মান্যতা পাই যাব উচ্চ বা আমি এটা মানে মানব জীবন এটা পোৱাৰ পিছত আমি শৰণ ল'ব লাগে বিনা গুৰু চৰণে ভগতি লগতে মুকুতি কেতিয়াও নহয় গতিকে শৰণ ল'ব লাগে এইটো কথা এতিয়া প্ৰভু ঈশ্বৰৰ কথাটো কওঁ আপোনালোকৰ ওচৰতে আছে মই আগতে এটা বেলেগ অনুষ্ঠানত আছিলোঁ ময়ো শৰণ ইয়াতে লোৱা নাছিলোঁ মোৰ ব্যক্তিগত কথা কৈছোঁ এতিয়া আপোনালোকে কথাটো কোৱাৰ কাৰণে মই আগতে সত্সংগ নামৰ অনুষ্ঠান এটা আছিলোঁ এই যে জয়গুৰু বুলি কয় সেই অনুষ্ঠানটোত মই আছিলোঁ তাতে এলা পিছত নহয় ভালেকেইটা দিন আছিলোঁ তাৰ হেৰিত জড়িত মানে আজি ইয়াতো যি আছে ইয়াতে যিমানবিলাক কেন্দ্ৰ মন্দিৰবিলাক আছে সমস্তখিনি মোক চিনি পায় মোৰ নাম ক'লে চিনি পাব যদি তেওঁলোক ঘূৰা মানুহ হয় তেওঁলোকে মোক চিনি পাব ইয়াতে মোক চিনি পাব ভালেকেইজন আছে ইয়াতে আমাৰ মহৰী প্ৰাণ আছে ইয়াতে গতিকে সেইবিলাকো আমাক জানে মই সেনেকুৱা এটা অনুষ্ঠানত আছিলোঁ থকাৰ পিছত এই মই প্ৰথমতে এই কথাটো কৈছিলোঁ যে প্ৰভু ঈশ্বৰৰ মানে ইউটিউব চেনেলত মই চাই দেখিলোঁ তেওঁৰ মুখৰ পৰা এটা কথা শুনিলোঁ যে মানুহৰ জীৱনত সৌভাগ্য হ'লে এজন উপযুক্ত গুৰুক লগ পোৱা যায় এই যিখিনি কথা মই প্ৰথমতে কৈছোঁ যেনেদৰে শংকৰদেৱৰ জীৱনত এজন মাধৱদেৱৰ নিচিনা শিষ্য পাই গ'লে তেওঁৰ জীৱনৰ সৌভাগ্য আৰু মাধৱদেৱৰ জীৱনত মহাপুৰুষ শংকৰদেৱৰ নিচিনা এজন উপযুক্ত গুৰু পোৱাৰ কাৰণে তেওঁৰ জীৱনত সৌভাগ্য এই কথাখিনি মই তেতিয়াও কৈছোঁ এতিয়াও সেইকাৰণে প্ৰসংগ কৰিব লাগে গতিকে আমাৰ জীৱনৰ সৌভাগ্য ক'ত এই কথাখিনি শুনাৰ লগে লগে মোৰ মাইণ্ডত থাকিব অঁ হয় আচলতে মই কৰাটো ক'ৰবাত ভুল হৈ আছে কাৰণ মই তাতে হয়তো কিবা এটা বস্তু বিচাৰি পোৱা নাই মই বেয়া বুলি নকওঁ কিন্তু মোৰ কাৰণে কিবা এটা বস্তু তাতে নাই গতিকে যিহেতু মই তাতে নাই বুলি ভাবিছোঁ গতিকে মই লগে লগে আকৌ কি হৈছে তাৰ মাজতে প্ৰভু ঈশ্বৰ আমাৰ ঘৰত গৈছে আমাৰ ঘৰত কি ভাগৱত অনুষ্ঠান কৰিবৰ কাৰণে মই প্ৰভুক আমন্ত্ৰণ কৰিছিলোঁ বোলে প্ৰভু এদিন আমাৰ ঘৰত ভাগৱত অনুষ্ঠান কৰি দিব লগা আছে তেওঁ বাকীবিলাকৰ নিচিনা নহয় মই তেতিয়া শৰণ লোৱা নাই অৰ্থাৎ কিন্তু তেতিয়াও তেওঁ আমাৰ ঘৰত গৈছে গৈ তেওঁ ভাগৱত চাইছে ভাগৱত চাই ইয়াৰ পৰা নিজৰমান ভকত লৈ গৈ তেওঁ নিজে তাতে নিজে ৰান্ধি খাই আহিছে তাৰপিছত আকৌ সত্ৰত আহিছে মই ভালেকেইদিন আহিছোঁ মোক এদিনো কোৱা নাই প্ৰভু যে তুমি শৰণ লোৱা মই কামতি কৰি আছোঁ প্ৰভু মোক শৰণ দিয়ক বুলি পেলাই কৈ আছোঁ কৈ থকাৰ পিছত তেওঁ এদিন সময়লৈ গ'লে মোক শৰণ দিছে এই ভজন কৰি বেছিদিন হোৱা নাই এদিনা যে আপোনালোকৰ এতিয়া সাতদিন সাতৰাতি অনুষ্ঠান হ'ল অনুষ্ঠানৰ শেষৰ দিনা প্ৰভুৱে কৈছে যে হিমাংশু তুমি এটা কাম কৰা তুমি যিটো পাত চাই থাকা তুমি ভজনটো লৈ লোৱা ভজন ভাত লৈ লোৱা বুলি কওঁতে সেইদিনা তেওঁ নিজে মানে ক'লে আৰু ময়ো তেওঁ আগৰ পৰা খাটি কৰি আছিলোঁ এতিয়াও আছে আপোনালোকে চাব হোৱাটছআপ দিছে এতিয়াও আছে
WhatsApp mau bayar ya tau khati kau ya sudah prabu mau hujan bahas dia, hujan bahas dia karena orang kau yang khati pisau, bahu ini nonton kau tini mamaan pisau hema ya kau, ini hujan bahas halo, kau akan kau bayar dulu ini, pada kehendaknya, ya kau jor jor istri kau hanya matu ya tau kan, kami orangnya manusia sabar, kami putih ke, hotel kau jori kau lagi berani, hotel homestay kau jori kau lagi berani, kau putih, orang bahas apa kau jual jalan kau asli jodoh dengan kau ini nizar kau kan, halo, ini kau jalan উপযুক্ত মহন্ত আপোনালোকৰ ওচৰত আছে বা আমাৰ প্ৰভু ঈশ্বৰ আছে বা আপোনালোকৰ যি মহন্ত কথা কৈছে তেনেকুৱা আছে যদি মহন্ত আপোনালোকে পাইছে বা তেওঁৰ ওচৰত থাকিবলে যদি আপোনালোকে যদি তেনেকুৱা ভক্তি কৰিছে কৈ যাব কি কথা আছে এটো কথা নাই আৰু হেতু কোনো কাৰণ শৰণৰ এনেকুৱা বস্তু যে শৰণ লগলৈ কাকো জোন নহয় একেবাৰে জোন নহয় আমাৰ সব সময় ৰাজ নেতু জোৰ কৰি কৰি ঘৰে ঘৰে সোমাই দিয়ে এটাও আছে এই কথা ঘৰে ঘৰে সোমাই পেলাই দিয়া যায় এইটো সৎসংগৰ দীক্ষা নহয় এইটো দীক্ষা বুলি গৰম নহয় এতিয়াও দিছে ঘৰ ঘৰ মাই এইটো দীক্ষা দিছে জোৰ জবৰদস্তি কৰি গলে পুনৰ কেবুলি দিয়ে এই সত্ৰ ব্যৱস্থাত আপোনাক জোৰ কৰা নাযায় যে আপুনি এটা শৰণ ল'ব যাব দিনা অন্তত যোৱাৰ আগত কৈছে বোলে তুমি শৰণ ল'ব আহিছা নে কামৰ কথা শুনি আহিছা বুলি প্ৰশ্ন কৰিছে বোলে তুমি এটা শৰণ ল'ব আহিছা নে নাই মানে আহিছো অঁ ঠিক আছে যদি শৰণ ল'ব এতিয়াও আনা তুমি উঠি যোৱা কোনো কথা নাই কোনো ধৰণৰ জোৰ জবৰদস্তি নাই প্ৰভুলৈ পাৰিব নাই কোনোবাই যদি কৈছে তেতিয়া ভুল কৰিছে এইটো ক'ব নালাগে আৰু এইটো ক'ব নালাগে কাৰণ গুৰু ভজনা ভক্তিটো বৰ বেলেগ বস্তু ভক্তিটো কিবা আনক দেখুৱা বস্তু নহয় বোলে মই আনক দেখাই ধৰিছো বোলে মই এখন বেনাৰৰ তলত গ'লেহে মোৰ ভক্তি হ'ব তেনেকুৱা নহয় ভক্তিটো নিজৰ বস্তু নিজে কিমানখিনি ভিতৰৰ পৰা ল'ব পাৰিছো এইখিনিতে আমাৰ ভক্তিটো স্বতঃস্ফূৰ্ত হ'ব ভকত বুলি পেলাই আমাক আনে চাৰ্টিফিকেট দিব এইটো মই প্ৰত্যেকবাৰতে কওঁ যে ভকত বুলি পেলাই প্ৰমাণ পত্ৰখন আনে দিব আমাক আমি নিজে নিজে কৈ থাকিব লগা নহয় বোলে আমি ভকত এইবুলি ক'ব লগা নহয় আনে চাৰ্টিফিকেটখন দিব বোলে আমি ভকত হয় নে নহয় গতিকে সেইকাৰণে এইটোক লৈ অকণমান সন্দেহ নাৰাখিব মুঠতে সত্ৰ সংস্কৃতিৰ লগত জড়িত থাকিব লাগে আমাৰ সেইবিলাক সংস্কৃতি যদি নাথাকে আমাৰ কোনো ধৰণৰ ভেলুৱে নোহোৱা হৈ যাব গতিকে সেইকাৰণে সত্ৰ ভাগৰ লগত জড়িত থাকিব আৰু সত্ৰ ভাগ আপোনালোকে দেহেকে ৰক্ষা কৰাটো আপোনালোকৰ দায়িত্ব আপোনালোকৰ ওচৰ পাজৰ ব্যক্তি হিচাপত আপোনালোকৰ হাততে গোটেইখিনি বস্তু আছে ৰক্ষণাবেক্ষণৰ দায়িত্ব গতিকে সেইকাৰণে সেইভাৱে চাব আৰু প্ৰভু ঈশ্বৰৰ লগত এই অন্তৰতে কথা পাতিব বিশেষভাৱে লগ কৰি তেওঁ একো নহয় বাকী কাৰো কথা নুশুনিব প্ৰভুক ক'ব আৰু মই যিখিনি কৈছোঁ এইখিনি প্ৰভুক ক'ব মই যেনেকৈ কৈছোঁ মোৰ বিশ্বাস প্ৰভুও তেনেকৈ ক'ব এইটো মই খোলা কৈ দিছোঁ আৰু যে মই যেনেকৈ কৈছোঁ মোৰ বিশ্বাস প্ৰভুও তেনেকুৱাকৈ ক'ব যে শৰণ আপুনি ক'ত গৈছে কেনেকৈ গৈছে এইটো বেলেগ কথা গতিকে মই নিজে শৰণেই লোৱা নাছিলোঁ তেতিয়াই মোক পাঠত পঢ়াইছে নামাচাৰ্যৰ আসনত পঢ়াইছে প্ৰভুৱে যেতিয়া তেওঁ মোক প্ৰশ্ন মানে যে তুমি ক'ত ধৰণ আছা তেওঁ জানে মই যে সৎসমত আছোঁ জানে কিন্তু তথাপিও তেওঁ কি কৰিছে মোক নামাচাৰ্যৰ আসনত পঢ়াইছে প্ৰথম যেতিয়া ইয়াতে সাপ্তাহিক ভাগৱত হয় এসপ্তাহ যোৱা ভাগৱত হয় যোৱাবাৰ আছিল আপোনালোকৰ এতিয়া মই বেলেগ চিনাকি নাই অকল প্ৰভুৰ লগত চিনাকি আৰু তেতিয়া মোক তেতিয়া আসনত পঢ়াইছে গতিকে প্ৰভুৰ লগত তেনেকুৱা কথা কেতিয়াও নহয় আপোনালোকে শৰণ লৈছে তেনেকুৱাকৈ আপোনাৰ চব জানিব পাৰিব কৰিব পাৰিব কিন্তু সাত্বিকভাৱে সদাচলভাৱে চলিব এইটো নিজৰ কাৰণে ভাল আৰু তেনেকুৱাকৈ যদি ক'ব পাৰে এইটো নিজৰ কাৰণেও ভাল বেলেগৰ কাৰণেও ভাল এইটো কথা কৃষ্ণ আৰু বেলেগ একো নাই কৃষ্ণ কৃষ্ণ চৰিত্ৰত সংস্কাৰ আছে আপোনালোকৰ ভাগ্য আছে কৰা আছে আপোনাৰ আগৰ জন্মত কৰা সুকৃতি আছে
যার মানে ভাগবত ব্যবস্থা এখন করিম বলি আপনাদের বিবেকে খেলাল ওদিকে আমার এক এনেকা কট্টর ব্যবস্থা নহয় যে আপনি এনেকা হরণ হলে যে আপনা ভকত বলি মই সাম এনেকা হরণিয়া অহরণিয়া মানুষক মই ভকত বলি না সাম এনেকা পরিবর্তন তো আমাক প্রভুয়ে মানা কৰিছে এইখিনি কথা কিন্তু স্পষ্ট কথা এখানে কৈছে যে কৃষ্ণ চরিত্র ইয়াত কিবা জাতি অজাতি নাম আছে আর কি কি কৈছে এই যত জীব জন্ম স্কিনৰ প্ৰবলেম বেছিকে হ'ব এবিলাক কিহৰ কাৰণে হয় আজিকালি
Krishna, itu yang mana mereka sekutu.